প্ৰথমতে মই স্কিনটো ভালদৰে ক্লিন কৰি লৈছোঁ। তাৰপিছত মই জবিছৰ এলোভেৰা ময়শ্চাৰাইজাৰটো ইউজ কৰিম আৰু স্কিনটো ভালদৰে ময়শ্চাৰাইজ কৰি ল'ম। মেকআপৰ আগতে স্কিন কেয়াৰটো বহুত ইম্পৰ্টেণ্ট হয়, তো প্ৰথমতে স্কিন কেয়াৰটো আপোনালোকে ভালদৰে কৰি ল'ব। স্কিনটো ভালদৰে ময়শ্চাৰাইজ কৰি লোৱাৰ পিছত এতিয়া মই লগাম প্ৰাইমাৰ। প্ৰাইমাৰত মই ৰেভলিউশ্যনৰ প্ৰাইমাৰটো ইউজ কৰিম আৰু মোৰ যিবিলাক অপেন পোৰ্চ আছে সেইবিলাকত লগাই ল'ম। আৰু প্ৰাইমাৰে আপোনাৰ মেকআপটো বেছি টাইম ষ্টে কৰাত আৰু ভালদৰে ব্লেণ্ড কৰাতো সহায় কৰিব। প্ৰাইমাৰৰ পিছত নেক্সট ষ্টেপটো আছে মোৰ যিবিলাক ডাৰ্ক চাৰ্কল আছে সেইবিলাকৰ কাৰণে অৰেঞ্জ কালাৰৰ কালাৰ কাৰেক্টাৰটো ইউজ কৰা। মই ইয়াত মই পেকৰ কালাৰ কাৰেক্টাৰটো ইউজ কৰিম আৰু যিবিলাক মোৰ ডাৰ্ক চাৰ্কল আছে বা ডাৰ্ক এৰিয়া আছে সেইখিনিত ভালদৰে লগাই ল'ম। নোজৰ কাষত আৰু লিপছৰ কাষতো অলপ অলপ লগাই ল'ম। আৰু তাৰপিছত এটা বিউটি ব্লেণ্ডাৰটো লৈ ডেপ ডেপ কৰি এইখিনি ভালদৰে ব্লেণ্ড কৰি ল'ম। সেইখিনি ভালদৰে ব্লেণ্ড কৰি লোৱাৰ পিছত এতিয়া মই ইউজ কৰিম ফাউণ্ডেশ্যনৰ। ফাউণ্ডেশ্যনত মই মেবেলিন ফিট মি ফাউণ্ডেশ্যনটো ইউজ কৰিম। এইটো সকলোৰে ভাল লগা ফাউণ্ডেশ্যন হয় আৰু মোৰো এইটো ফাউণ্ডেশ্যন বেছি ভাল লাগে কাৰণ এইটো লাইট ৱেইট হয়। তো মই এইটো গোটেই ফেচত ডট ডটকৈ লগাই ল'ম প্ৰথমতে, আৰু মই ডিঙিটো অলপ লগাই ল'ম যাতে আৰু ডিঙি আৰু ফেচৰ কালাৰটো মেটচ হয়। ফাউণ্ডেশ্যনখিনি ব্লেণ্ডিঙৰ কাৰণে মই ফাউণ্ডেশ্যন ব্লেণ্ডিং ব্ৰাছডাল লৈ লৈছোঁ আৰু ভালদৰে এইখিনি ব্লেণ্ড কৰি ল'ম। ফাউণ্ডেশ্যনৰ ছেটটো মই মোৰ স্কিন কালাৰৰ লগত প্ৰায় মেটচ হোৱাকৈ লৈ লৈছোঁ। ছেট নাম্বাৰটো আপোনালোকক মই ডেছক্ৰিপশ্যনত জনাই দিম। আৰু এইটো এতিয়া দেখিবলৈ বেছি হোৱাইট টাইপ লাগিব, কিন্তু যেতিয়া ভালদৰে এইটো ছেট হ'ব তেতিয়া মোৰ স্কিনৰ লগত ভালদৰে মিলি যাব এইটো। আপোনালোকে দেখিব পাৰিছে ফাউণ্ডেশ্যনটো ভালদৰে ব্লেণ্ড হৈ গ'ল। এতিয়া মই ইউজ কৰিম কনচিলাৰৰ। কনচিলাৰত মই চুইচ বিউটিৰ কনচিলাৰটো ইউজ কৰিম। সেইটো মই আইছৰ ওপৰত, আইছৰ তলত আৰু নোজত লগাই ল'ম আৰু ফৰহেডতো লগাই ল'ম অলপ। আপোনালোকে কনচিলাৰ সদায় অলপ লাইট কালাৰ ছিলেক্ট কৰিব, মানে যিটো আপোনালোকৰ ফাউণ্ডেশ্যনৰ ছেট আছে সেই ছেটটোতকৈ মানে লাইট কালাৰটো ভাল লাগে, মানে লাইট কালাৰটো লাগে। ময়ো এইটো ছেটটো লাইট কালাৰৰে লৈ লৈছোঁ। এইখিনি বিউটি স্পঞ্জটোৰে ভালদৰে ব্লেণ্ড কৰি ল'ম ডেপ ডেপ কৰি যাতে এইখিনি ভালদৰে ব্লেণ্ড হয়। আৰু আইছৰ তলত ভালদৰে ব্লেণ্ড কৰিম কাৰণ আইছৰ তলত নহ'লে ৰিংকল পৰি যোৱাৰ চান্স থাকে। তো মই এইটো ভালদৰে ব্লেণ্ড কৰি ল'ম। আইছৰ ওপৰতো ব্লেণ্ড কৰি ল'ম কাৰণ ইয়াত আইছেডো লগোৱা হ'ব সেইকাৰণে এইখিনি ভালদৰে ছেট কৰি ল'ব লাগিব। এতিয়া মই এটা ছেটিং পাউডাৰেৰে মোৰ যিখিনি মোৰ কনচিলাৰ আছিল আৰু যিখিনি ফাউণ্ডেশ্যন আছিল সেইখিনি মানে ছেট কৰি ল'ম। ছেটিং পাউডাৰত মই লেকমিৰ এটা ৰ'জ পাউডাৰটো লৈ লৈছোঁ। সেইটো লৈ লৈ এইটো ভালদৰে মই লগাই ল'ম আইছত, আইছৰ তলত, আইছৰ ওপৰত আৰু গোটেই ফেচটোতে ভালদৰে লগাই ল'ম। মেকআপৰ এইটো এটা বহুত জৰুৰী ষ্টেপ কাৰণ পাউডাৰটো লগোৱাৰ পিছত আপোনালোকৰ এটা ধুনীয়া ফাউণ্ডেশ্যনটো ছেট হৈ যায়, সেইকাৰণে এইটোৰ প্ৰয়োজন। নেক্সট মই চুগাৰৰ পেলেটখন লৈ লৈছোঁ। এইখন চুগাৰৰ মিনি পেলেট হয়, এইটো কনট্ৰাৰিং পেলেট হয়। সেইখনৰ পৰা মই অলপ কণ্ট্ৰল কৰি ল'ম আৰু এডাল ব্ৰাছ লৈ ভালদৰে মই এইখিনি অলপ লাইট কণ্ট্ৰলিং কৰি ল'ম কাৰণ মেকআপটো চিম্পল হয়, বেছি কণ্ট্ৰল কৰিলে ভাল নালাগে। তো এইখিনি কৰি ল'ম আৰু এডাল সৰু ব্ৰাছ লৈ ল'ম আৰু মোৰ নোজ কণ্ট্ৰলিংটোও কৰি ল'ম একেলগে।
আৰু মই নোজ কন্ট্রিংটো বেছি হেভি কৰা নাই কাৰণ বেছি কৰিলে লাইট মেকআপ নহব এতিয়া মই কৰিম আইশ্যাডো আইশ্যাডোত মই এটা পিংক কালার লৈ লৈছো প্ৰথমতে আৰু এডাল হৰু ব্ৰাছত লৈ লৈছো এই কালারটো আজি মোৰ আউটফিটটো পিংক কালার হ'ব হেকাইনে মই মোৰ আইজৰ ওপৰত অলপ পিংক টাইপৰ আইশ্যাডোটো কৰিম মানে তাৰ কাৰণে মই অলপ এডাল লাইন বনাই লৈছো পিংক কালারটোৰে এটো লাইট পিংক কালার হয় এই হৰু ব্ৰাছটোৰে প্ৰথমতে এনেকৈ লাইন বনাই লম প্রথমতে তেনেকৈ আঁকি লওয়ার পিছত এতিয়া মই এডাল ফ্লাফি ব্রাশ লৈ লৈছো আৰু এইখিনি ভালদৰে ব্লেন্ড কৰি লম আইশ্যাডোত মেইন হল ব্লেন্ডিং ব্লেন্ডিংটো ভালদৰে হলে আপোনালোকৰ আইশ্যাডোটো ভাল লগা হৈ যাব সেইকাৰণে এইটো ভালদৰে ব্লেন্ড কৰি লব নেক্সট মই বেলেগ এখন পলেটৰ পৰা এটা চিমাৰি ছেট লৈ লৈছো চিমাৰি ছেটটো মই সিলভার টাইপ কালার এটা লৈ লৈছো কারণ মই বাকিখিনি মোৰ পিঙ্ক হৈ আছে সেইকাৰণে মই এইটো অলপ লাইট কালার লৈ লৈছো যাতে আইজটো বেছি অলপ ব্রাইট দেখায় সেইকাৰণে এনেকুৱা কালার এটা লৈ লৈছো আৰু মোৰ এইডাল ব্রাশটো মানে মোৰ আইশ্যাডোটোতে আছিল সেইকাৰণে মই এইটোৰে লগাই লৈছো আপোনালোকে ইচ্ছা কৰিলে মানে ফিঙ্গাৰেও লগাই লব পাৰে এইটো এতিয়া মই আৰু সৰু ব্রাশটো লৈ লৈ সেই লাইট পিংক কালারটোৱে যোনটো মই চকুৰ ওপৰত লগাইছিলোঁ সেইটোৱে মই চকুৰ তলতো লগাই লম অকণ অকণ অলপ লাইট কৰি লগাই লম এইটো বেছি তলৰখিনি বেছি দাগ হ'লে ভাল নালাগে এতিয়া মই মেবেলিনৰ হাইলাইটাৰটো লৈ কিনে মোৰ আইজৰ কৰ্ণাৰকেইটাত লগাই লম যাতে আইজটো আৰু বেছি ব্ৰাইট লাগে সেইকাৰণে মই এইটো লগাই লম ভালদৰে এতিয়া মই লগাম আইলাইনাৰ আইলাইনাৰত মই কালাৰ বাৰৰ আইলাইনাৰটো ইউজ কৰিম এইটো মেট আইলাইনাৰ হয় মোৰ মেট আইলাইনাৰ বেছি ভাল লাগে গ্লছি আইলাইনাৰটো ইমান ভাল নালাগে আপোনালোকেও চাব পাৰে এইটো আইলাইনাৰ বিৰাট ভাল হয় আৰু এইটো মই অলপ লাইটকৈ লগাই ল'ম বেছি ডাৰ্ক কৰি নলগাওঁ এইখিনি ভালদৰে হৈ লোৱাৰ পিছত এতিয়া মই চেম প্ৰচেছ নেক্সট চাইডতো কৰি ল'ম একেলগে এতিয়া মই লগাম কাজল কাজলত মই মামাআৰ্থৰ কাজলটো ইউজ কৰিম ইয়াৰে লিংকটো মই আগৰ ভিডিঅ'টোত দি দিছিলোঁ বহুত ভাল কাজল হয় এইটো মেট হয় কাজলটো ৱাটাৰ প্ৰুফ এণ্ড স্মাচ প্ৰুফ হয় নেক্সট আছে মাস্কাৰা মাস্কাৰাটো মই মেবেলিনৰে মাস্কাৰাটো ইউজ কৰিম আৰু এইটো ভালদৰে অলপ ডাৰ্ক কৰি লগাই ল'ম কাৰণ মই আজি ফলছ আইলেচেছ নলগাওঁ সেইকাৰণে মই মানে এই মাস্কাৰাটোৱে ভালদৰে লগাই ল'ম নেক্সট মই মোৰ আইব্ৰটো ফিল কৰিম তাৰ কাৰণে মই পেকৰ পেলেটখন লৈ লৈছোঁ আৰু ইয়াৰে ব্লেক কালাৰটো লৈ লৈ ভালদৰে লগাই ল'ম আগৰখিনি অলপ লাইটকৈ আৰু পিছৰখিনি অলপ ডাৰ্ককৈ লগাই ল'ম তেতিয়া এটা ধুনীয়া শ্বেপ লাগে আৰু ইয়াৰে ব্ৰাছটোৰে এনেকৈ লগাই ল'ম মই এয়া মোৰ আইব্ৰটো ভালদৰে ফিল কৰা হৈ গ'ল নেক্সট মই ব্লাছাৰ লগাম ব্লাছাৰত মই এটা পিচ কালাৰ ব্লাছাৰ লৈ লৈছোঁ আৰু মোৰ ডাৰ্ক কালাৰ মানে ভাল নালাগে ব্লাছ একদম লাইটকৈ কৰিলে ভাল লাগে সেইকাৰণে মই অলপ কম কালাৰ লৈ লৈছোঁ এতিয়া মই মোৰ ফেচটো হাইলাইটিং কৰিম হাইলাইটাৰত মই মেবেলিন হাইলাইটাৰটো ইউজ কৰিছোঁ আৰু মোৰ যিবিলাক হাই পইণ্ট আছে সেইবিলাকত হাইলাইটাৰটো ভালদৰে লগাই ল'ম আৰু মই হাইলাইটাৰ ইউজ কৰিলে মই এনেকুৱা ব্ৰাছেৰে ইউজ কৰোঁ মোৰ নোজত আৰু মোৰ লিপছৰ ওপৰতো হাইলাইটিং কৰিম অলপ অলপ আৰু ফৰহেডতো অলপ লগাই ল'ম যাতে স্কিনটো বেছি ব্ৰাইট লাগে সেইকাৰণে আৰু আইব্ৰ তলত অলপ লগাই ল'ব
এতিয়া মেকআপৰ মেইন বস্তু লিপষ্টিকৰ ইউজ কৰিম। লিপষ্টিকত মই এটা পাৰ্পল পিংক টাইপ কালাৰ এটা লৈ লৈছোঁ। এইটো এনৱাৰ লিপষ্টিক হয়। এইটো লিপষ্টিকৰ লিংকটো মই আগৰ ভিডিঅ'টোত দি দিছিলোঁ, আপোনালোকে চাই ল'ব পাৰে যদি আপোনালোকৰ ভাল লাগে কালাৰটো। এতিয়া মই এটা সৰু বিন্দি লগাই মোৰ এই লুকটো কমপ্লিট কৰিম। এইটো একদম চিম্পল লুক হয়। এয়া মই আউটফিটটো পিন্ধি মোৰ লুকটো কমপ্লিট কৰিলোঁ। এইটো একদম চিম্পল লুক হয়। যিবিলাকে হেভি মেকআপ বেয়া পায় তাৰ কাৰণে মানে এইটো পাৰফেক্ট হয় মেকআপটো। আৰু ভিডিঅ'টো যদি ভাল লাগিলে প্লিজ লাইক কৰি দিব, শ্বেয়াৰ কৰি দিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি দিব।